আজি অসম চৰকাৰৰ শিক্ষা বিভাগে এখন জাননী জাৰি কৰিছে যে যিকোনো জিলাতে কোভিডে 100 স্পৰ্শ কৰাৰ লগে লগে ক্লাছ 8লৈকে স্কুলবিলাক বন্ধ হৈ যাব। আগতে আছিল ক্লাছ 5লৈকে, অৰ্থাৎ অহাকালিৰ পৰা আমাৰ স্কুল বন্ধ হোৱা যিটো আগৰ নিৰ্দেশ সেইটোক আমি অকণমান মডিফাই কৰিছোঁ আৰু এতিয়া ক্লাছ 8লৈকে আমি স্কুল বন্ধ কৰিব দিছোঁ। তাৰমানে প্ৰেক্টিকেলি 9, 10 আৰু কলেজখিনি তাকো 50-50 হিচাপত চলি থাকিব। যদি 100ৰ মানদণ্ডটো আমি চাওঁ তেতিয়া চিৰাং, বিশ্বনাথ, বাস্কা, মাজুলী, ডিমা হাছাও, চৰাইদেউ, হাইলাকান্দি আৰু চাউথ চালমাৰা, ৱেষ্ট কাৰ্বি আলং এই জিলাকেইখনক বাদ দি বাকী সকলো জিলাতে বিদ্যালয় ক্লাছ 8লৈকে সম্পূৰ্ণ বন্ধ হ'ব।